ধেমাজি জিলা চিলাপথাৰত এ পি ডি চি এল কাৰ্যালয়ত ভাৰতীয় জাতীয় কংগ্ৰেছৰ প্ৰতিবাদ। স্মাৰ্ট মিটাৰৰ জৰিয়তে গ্ৰাহকক প্ৰতাৰণা কৰাৰ অভিযোগ। কংগ্ৰেছ দলৰ কৰ্মীসকলে কাৰ্যালয় ঘেৰাও কৰি বিভিন্ন শ্লোগান দিয়াৰ লগতে স্মাৰ্ট মিটাৰ বাতিলৰ দাবী কৰে। দুখৰ আৰু পৰিতাপৰ বিষয়, এইখন চৰকাৰৰ পৰা অসমৰ ৰাইজে বহু আশা কৰিছিল। তেওঁলোকে যিবোৰ কথা কৈছিল, দুখীয়া ৰাইজৰ কাৰণে কাম কৰিম, সকলো শ্ৰেণীৰ ৰাইজৰ কাৰণে কাম কৰিম, এই কথাখিনি কৈছিল। তেওঁলোকৰ কথা আৰু কামৰ পাৰ্থক্য হৈছে। এতিয়া তেওঁলোকে সকলো ক্ষেত্ৰতে দুৰ্নীতি এটা ভূৰ স্বৰ্গত পৰিণত হৈছে সকলো ক্ষেত্ৰতে। আজি জনসাধাৰণৰ ওপৰত এটা মাধমাৰ মাৰিব বিচাৰিছে। মূল্যবৃদ্ধিয়ে অসমৰ ভাৰতবৰ্ষৰ জনসাধাৰণক কোঙা কৰি পেলোৱাৰ সময়তে মানুহৰ জীৱন নিৰ্বাহ প্ৰণালী এনেকুৱা এটা অৱস্থালৈ গৈ আছে, মানুহৰ কৰ্মসংস্কৃতি নাই, জীয়াই থাকিবৰ কাৰণে এটা ডাঙৰ সমস্যাত ভুগিছে। আৰু সেই সময়তে আকৌ তেওঁলোকে আমাৰ কাৰেণ্টৰ বিল বঢ়াই দিয়াৰ লগতে আৰু এতিয়া আমাৰ স্মাৰ্ট মিটাৰ জৰিয়তে আমাক লোন ধন কৰিব বিচাৰিছে। আৰু জীয়াই থাকিবৰ কাৰণে আমাৰ ৰাইজ বহুত ডাঙৰ এটা সমস্যাত পৰিছে। এই কথাখিনি অসমৰ ৰাজ্যৰ মুখ্যমন্ত্ৰীজনক নাজানে। তেওঁ নিজে বজাৰ কৰি পোৱা নাই, তেওঁলোকে কাৰেণ্টৰ বিল দি পোৱা নাই, এ চি গাড়ীত থাকে, ঘূৰি ফুৰে। সেই মানুহখিনিয়ে আমাৰ দুখীয়া জনসাধাৰণৰ ৰাইজৰ কথা বুজি নাপায়। আমি সেইকাৰণে প্ৰতিবাদ কৰিব আহিছোঁ যাতে আপোনালোকে বুজি পাওক, আপোনালোকে জানক যে এই মানুহখিনিয়ে কেনেদৰে জীৱন নিৰ্বাহ কৰি আছে, তাৰ ওপৰঞ্চি আকৌ কাৰেণ্টৰ বিল কেনেকৈ দিব ইমান বেছিকৈ। আজি আগৰ তেওঁ এই দেজন মন্ত্ৰীয়ে এটা উপমা দিছে যে স্মাৰ্ট মিটাৰ যিমান পইচা খৰচ হ'ব কাৰেণ্টৰ বিল দিব লাগিব, আগৰ মিটাৰো একেটা দিব, তেতিয়াহ'লে আগৰটোকে কিয় নাৰাখে, আগৰ মিটাৰটো কিয় নাৰাখে, আচল কথাটো ক'ত? তেওঁলোকে মুখেৰে ক'লে নহ'ব। আমি স্মাৰ্ট মিটাৰ আমাৰ ঘৰত লগোৱাৰ পিছত আমি যি মানে 4-5 গুণ বেছি বৃদ্ধি হৈছে। আৰু যোৱা মই সাধাৰণ শ্ৰেণীৰ মানুহ, মোৰ ঘৰত 3টা বাল্ব আৰু 3টা মানে ফেন চলে, 3টা ফেন। যোৱা বছৰ এই যোৱা মানে জুলাই মাহত 1 টকাৰ বিল আছিল তাৰ বিল, তেতিয়াও আমি 24 ঘণ্টাই ফেনটো চলাইছিলোঁ, 3টা ফেনটো। কিন্তু এতিয়া কিমান হয়, এতিয়া মানে স্মাৰ্ট মিটাৰ বহুৱাৰ পিছত ইয়াৰ দামৰ পাৰ্থক্যটো হৈছে কি, এতিয়া 550 টকা হৈছে। তেতিয়াহ'লে তেওঁলোকে মুখেৰে ক'লে নহ'ব নহয় ৰাইজৰ। আৰু এটা কথা আমি তেওঁলোকক স্পষ্টকৈ ক'ব বিচাৰোঁ, স্মাৰ্ট মিটাৰটো আৰু হেৰিটো যদি একেই হয়, তেতিয়াহ'লে কেনে আগৰ মানে আমাৰ হেৰিটো আগৰ মিটাৰটো মানে আঁতৰাই পেলাই এইটো বহুৱাইছে, কিহৰ স্বাৰ্থত বহুৱাইছে, কাৰ স্বাৰ্থত বহুৱাইছে, সেই কথাটো আমি বুজি পোৱা। ব্যুৰো ৰিপৰ্ট, অসম টুডে।